উত্তর গুহীত কিছু সময় পূর্বে সংঘটিত হয়েছে এক চাঞ্চল্যকর ঘটনা। কোনো উপাসান হৃদয় পিতৃ মাতৃ এৰি থৈ গৈছে নিজের কণমানি এটা দেবশিশুক। আর এই মুহূর্তে আমি MMCHত উপস্থিত আছো। কেমেরার পিছনে বিনীত অধিকারী দেখব যুক্ত দেবশিশু এই মুহূর্তে MMCHত চিকিৎসাধীন অবস্থাত আছে। দেখবলে পাইছে খুব মরম লগা একটা কণমানি দেবশিশু। কিছু সময় পূর্বে তোলারাম বাফনা যে হসপিটাল আছে সেই হসপিটাল কর্তৃপক্ষ MMCH কর্তৃপক্ষ যোগাযোগ হয়েছিল। আর তারপরে MMCH কর্তৃপক্ষ এই যুক্ত দেবশিশু এই মুহূর্তে প্রত্যক্ষ করেছে। এই দেবশিশুটির সমস্ত দায়িত্বভার লব বলে ইতিমধ্যে সদরি করেছে। আমি পনপটিয়াভাবে জানিবলে চেষ্টা করি স্যার, কিমান সময় পূর্বে এই দেবশিশুটির খবর লাভ করেছিল আর বর্তমান শারীরিক অবস্থা কেনকা আছে? হয় বিকাশ, আজি প্রায় 3:30-4টা বজাত আমি যেটা আমার নর্মেল কোভিড ডিসচার্জ প্রক্রিয়াটা চলাই থাকো, তেতিয়া আমি উত্তোলারাম বাফনা হসপিটালের কর্তৃপক্ষের পৰা আমার ডক্টর কে কে ডাকা স্যারের একটা ইনফরমেশন পাই যে এনেকুৱা ধৰণৰ এটা শিশু রাস্তাত এবন্ডন অবস্থাত পেলাই থৈ যোৱা হৈছে। আৰু তেতিয়া মই নাজানো যে সেই শিশুটি ল'ৰা নে ছোৱালী, তেতিয়ালৈ মই নাজানো। কিন্তু লগে মই স্পন্টেনিয়াছলি মই ছাৰক ক'লোঁ যে হ'ব দিয়ক ছাৰ, আমাৰ হস্পিটেললৈ লৈ আহক, আমাৰ হস্পিটেললৈ লক্ষ্মী আহিছে। তো সেইবুলি কৈ আমি আমাৰ নৰ্মেল প্ৰচেছখিনি কমপ্লিট কৰিলোঁ। আৰু তাৰপিছত আমাৰ গোটেইখিনি ঘটনা, আমাৰ গোটেইখিনি স্বাভাৱিক ডিছচাৰ্জ প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পিছত সঁচাকৈ এটা ফিমেল চাইল্ড, ছোৱালী শিশু এটা আমাৰ হস্পিটেলত এগৰাকী সুহৃদয় ব্যক্তিয়ে লৈ আহিল। যদিও শিশুটিৰ মাক দেউতাক বা যোন হয় তেখেতসকল যদিও নিষ্ঠুৰ হৃদয়, তথাপি সুহৃদয়ৰ ব্যক্তিয়ে পৃথিৱীত এতিয়াও আছে। সো কোনোবাই আমাৰ ইয়াতে আমাৰ এগৰাকী এটা কাপোলে আমাৰ ইয়ালৈ শিশুটি লৈ আহিল। আৰু অহাৰ লগে লগে আমি আমাৰ হস্পিটেলৰ চিক নিউনেটেল ইউনিট যিটো আছে তাত আমি এডমিট কৰিলোঁ। আৰু আমাৰ কৰ্তৃপক্ষৰ ফালৰ পৰা আমি এইটো এনচিয়'ৰ কৰিলোঁ বা আমি এইটো ডিচিশ্যন ল'লোঁ যে যি যি যিকোনো প্ৰকাৰে যি কৰিবলগীয়া তাকে কৰি আমি এই শিশুটি বচাম আৰু এই শিশুটিৰ দায়িত্বভাৰ আমি ল'ম। সো আমি ইতিমধ্যে শিশুটিৰ নামকৰণো কৰি পেলালোঁ যে লক্ষ্মী আহিল, গতিকে তাইৰ নাম লক্ষ্মী হ'ব। আৰু আমি যত আমি যিমান লাগে যি লাগে যি যি দৰকাৰ হয় তাকে কৰি আমি শিশুটি বচাম বুলি আমি দৃঢ় সংকল্প লৈছোঁ। আৰু ইতিমধ্যে এই ক্ষেত্ৰত আমাৰ শিশু বিভাগৰ বিশেষজ্ঞ লাগি আছে, চেহনাজ তাই আৰম্ভণিৰ পৰা শিশুটিৰ লগত লাগি আছে। তুমি তাইৰ লগতো অলপমান কথা পাতি চাই আছে শিশুটি আপোনাৰ জন্ম অলপ প্ৰিমেচিয়ৰলি হৈছে, সময় হোৱা নাছিলে, সময়তকে আপোনাৰ 2-3 সপ্তাহ আগে জন্ম পাইছে। ওজনটো মোটামুটি তাৰ সময়টো চাই ঠিকে আছে, 2 কেজি 100 আছে। আৰু আপোনাৰ খালি এতিয়া বৰ্তমান শিশুটিৰ এটাই প্ৰব্লেম আছে, অলপ উশাহ নিশাহত কষ্ট পাই আছে, যিটো কাৰণে আমি অক্সিজেন তেওঁ দি থকা হৈছে। অক্সিজেনত বৰ্তমান ঠিকে আছে, খালি আপোনাৰ অলপ উশাহটো ঘন ঘনকৈ মাৰি আছে। অলপ আপোনাৰ মুখত আমি অলপ ঘাঁহ পাইছোঁ বাচ্চাটোৰ, তো সেইবিলাক আমাৰ সন্দেহ হৈছে, কিবা নিমখ জাতীয় বস্তু লাগিছে নেকি, আহোঁতে অলপ পানী পানী নিচিনা হৈ আছিলে বস্তুবিলাক, সেইখিনি আমি চাফা তাফা কৰি মলম পাতি এইখিনি দিয়া হৈছে। হ'ব পাৰে, সেনেকুৱা সন্দেহ হৈছে আমাৰ, ক'ব একজেক্টলি নোৱাৰি, কাৰণ যিহেতু বেবীটো আপোনাৰ অলপ উশাহ নিশাহৰ কষ্ট আছে, দুটাতে অক্সিজেনত আছে। আমি চেষ্টা সম্পূৰ্ণভাৱে কৰি আছো, যিমানখিনিলৈকে চব দি আছো। দেখিবলৈ পাইছে পাহান হৃদয় পিতৃ মাতৃয়ে তেওঁলোকে অৱহেলা কৰিলেও এই মুহূৰ্তত যদি চোৱা হয় তেতিয়াহ'লে MMCHত যিসকল চিকিৎসক নাৰ্ছ আছে আৰু MMCHৰ অধীক্ষকক তেখেতে খুব তদাৰক কৰিছে। আৰু এই যিটো দেৱশিশু ইতিমধ্যে নাম ৰাখিছে লক্ষ্মী বুলি, লক্ষ্মীৰ সমস্ত যি দায়িত্বভাৰ সকলো MMCH কৰ্তৃপক্ষ গ্ৰহণ কৰিব বুলি ইতিমধ্যে তেওঁলোকে সদৰি কৰিছে। MMCHৰ পৰা কেমেৰা পিছত বিনীত অধিকাৰীৰ সৈতে মই বিকাশ শৰ্মা, নিউজ লাইভ, গুৱাহাটী।